বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি ৰাজযোগৰ ওপৰত আলোচনা কৰিম কিন্তু তাৰ আগতে যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু এটা মহত্বপূৰ্ণ কথা এটা ক'ব বিচাৰোঁ বন্ধুসকল আমি এখন এষ্ট্ৰলজি স্কুল আৰ্যভট্ট ফাউণ্ডেশ্যন আসাম ব্ৰাঞ্চ নামে জানুৱাৰী 4 তাৰিখৰ পৰা আমি উদ্বোধনী কৰিম যিসকল দৰ্শক এষ্ট্ৰলজি শিকাৰ কাৰণে ইচ্ছুক তেওঁলোকে আমাৰ প্ৰতিষ্ঠানৰ লগত যোগাযোগ কৰিব পাৰে আমি ফিজ আদি বহুত কম ৰাখিছোঁ যে আপোনালোকে এষ্ট্ৰলজিটো শিকি আপোনালোকে নিজৰ লগতে ওচৰে পাজৰে সকলো মানুহক যাতে ভাল কৰিব পাৰে আহক তেনেহ'লে আজি আমি ৰাজযোগৰ বিষয়ে আলোচনা কৰোঁ চাওক প্ৰথমতে আমি জানিব লাগিব ৰাজযোগ কি হয় ৰাজযোগ মানে হ'ল কি এটা উত্তম যোগ ঠিক আছে ৰাজযোগ মানে এনেকুৱা নহয় যে আপুনি একো নকৰিলেও সব দি দিব একো নকৰিলেও সব পাব তেনেকুৱা নহয় কুস্তিত প্ৰতিফলিত হোৱা এটা যোগ যেটোত আমি কম এফৰ্টৰ দ্বাৰা তাৰ মেক্সিমাম বেনিফিট পাওঁ যেনে প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰী ৰাজ্যপাল ৰাষ্ট্ৰপতি মন্ত্ৰী এমএলএ উচ্চ পৰ্যায়ৰ চাকৰিয়াল আইএএছ এচিএছ এই আটাইবোৰ যাক আমি ৰাজযোগ বুলি কওঁ ৰাজযোগকাৰী বিষয়া চাব কুস্তিত ৰাজযোগ যদি থাকে ঠিক আছে আৰু কুস্তিত ৰাজযোগ থাকিলে নহ'ব সেই ৰাজযোগকাৰী গ্ৰহ দুটাৰ শুভাশুভ চাব লাগিব সেই গ্ৰহবোৰ কিমান বলৱান সেইটো চাব লাগিব তেতিয়াহে ৰাজযোগৰ একচুৱেল ফলটো পাব ৰাজযোগটো হৈ আছে কিন্তু কুস্তি গ্ৰহবিলাক নিৰ্বলী তেনেহ'লে ৰাজযোগৰ কোনো মিনিং নাথাকিব ঠিক আছে তেনেকৈ আমি ৰাজযোগকাৰী গ্ৰহ দুটা কিমান বলৱান সেই আটাইবোৰ দিশ চাব লাগিব দশা অন্তৰ্দশাও চাব লাগিব আমি চাওক ৰাজযোগ বিভিন্ন ধৰণে হ'ব পাৰে আজি আমি কি কৰিম যে কেন্দ্ৰ আৰু কোণৰ ৰাজযোগৰ ওপৰত আলোচনা কৰিম কেন্দ্ৰ অধিপতি আৰু কোণৰ অধিপতিক লৈ যিটো ৰাজযোগ হয় সেইটোৰ ওপৰত আলোচনা কৰিম অন্য ৰাজযোগ বহুত আছে কিন্তু কেন্দ্ৰ আৰু কোণৰ ৰাজযোগৰ যদি কিবা সম্বন্ধ থাকে তেনেহ'লে তাৰ পৰা খুব ধুনীয়া ৰিজাল্ট আহে কিন্তু তাৰ আগতে আমি জানিব লাগিব যে কেন্দ্ৰ মানে কি হয় চাওক কেন্দ্ৰ মানে হ'ল লগ্ন চতুৰ্থ ঘৰ সপ্তম ঘৰ আৰু দশম ঘৰক কেন্দ্ৰ ভাৱ বুলি কয় আৰু কোণ হ'ল লগ্ন পঞ্চম আৰু সপ্তম ভাৱক আমি কোণ বুলি কওঁ এই লগ্ন আৰু কোণৰ মাজত যদি কিবা সম্পৰ্ক থাকে তেনেহ'লে ধুনীয়া ৰাজযোগ হয় আৰু সেই ৰাজযোগৰ পৰা জাতক বা জাতিকাই সেই দশা অন্তৰ্দশাত খুব উচ্চ লেভেলৰ ৰিজাল্ট পায় যাতে জাতকে যথেষ্টখিনি তাৰ পৰা লাভান্বিত হয় চাওক এই ৰাজযোগ আমি চাৰিটা ক্লাছত আমি ভাগ কৰিব লাগে ঠিক আছে প্ৰথম ক্লাছটো মনত ৰাখিব যে প্ৰথম শ্ৰেণীটো যদি কেন্দ্ৰৰ অধিপতি আৰু কোণৰ অধিপতিৰ মাজত যদি ক্ষেত্ৰ বিনিময় হয় সাপোজ ধৰ্ম যিহেতু যদি আমি কোণটো চাওঁ নৱম ঘৰটো ধৰ্ম ভাৱ আৰু দশম ঘৰটো হ'ল কৰ্ম ভাৱ দশম ঘৰটো কেন্দ্ৰ আৰু নৱম ঘৰটো হ'ল কোণ যেতিয়া ধৰ্মৰ অধিপতি কেন্দ্ৰত আহিল কেন্দ্ৰৰ অধিপতি যেতিয়া ধৰ্মত আহিব বা 4th হাউচৰ অধিপতি দশমত গ'ল দশমৰ অধিপতি দশমত গ'ল ক্ষমা কৰি 4th হাউচৰ অধিপতি 5th হাউচত গ'ল 5th হাউচৰ অধিপতি 4th হাউচত গ'ল বা নৱমৰ অধিপতি চতুৰ্থ ঘৰত গ'ল চতুৰ্থ ঘৰৰ অধিপতি নৱমত আহিল যিটো কেন্দ্ৰ আৰু কোণৰ যিটো এক্সচেঞ্জ থাকিব অধিপতিৰ যিটো এক্সচেঞ্জ থাকিব ৰাশি সেইটো আমি প্ৰথম শ্ৰেণীৰ সম্বন্ধ বুলি ক'ম আৰু এই সম্বন্ধ কি হয় যে খুব শ্ৰেষ্ঠ হয় ঠিক আছে শ্ৰেষ্ঠ সম্বন্ধ হয় আৰু ইয়াৰ ফলত কি হয় উত্তম ৰাজযোগ বুলি সেইটো আপোনালোকে বিবেচিত কৰিব ইয়াৰ পৰা যথেষ্টখিনি ভাল ৰিজাল্ট পাব আৰু ইয়াৰ ভিতৰত যদি নৱমপতি আৰু দশমপতিৰ মাজত যদি একেলগেও যদি বহে ঠিক আছে নৱমপতি দশমপতিৰ মাজত যদি এটা ভাল সম্পৰ্ক থাকে তেওঁলোক যদি ডিগ্ৰী ৱাইজ বা গ্ৰহ দুটা কাৰক গ্ৰহ হয় বলি অৱস্থাত যদি থাকে তেনেহ'লে খুব বেছি ভাল ৰিজাল্ট ইয়াত আহে আৰু তেনে জাতক বা জাতিকাৰ কি হয় ৰাজকীয় সন্মান লাভ কৰিবলৈ সক্ষম হয়
নহয় তেওঁলোকে চৰকাৰৰ ফালৰ পৰা হওক বা অন্য কোনো ফালৰ পৰাই হওক তেওঁলোকে খুব ৰাজকীয় সন্মান পায় আৰু তেওঁলোকৰ এটা ইনফ্লুৱেঞ্চ সমাজৰ ওপৰত থাকে আহক আমি এতিয়া দ্বিতীয় শ্ৰেণীৰ সম্বন্ধৰ ওপৰত আমি আলোচনা কৰিম চাওক যদি কেন্দ্ৰপতি আৰু কোণৰ অধিপতিৰ মাজত যদি পৰস্পৰ যদি পূৰ্ণ দৃষ্টিও যদি পৰে তেনেহ'লে ইয়াক কোৱা হ'ব দ্বিতীয় শ্ৰেণীৰ সম্বন্ধ আৰু ইয়াৰ ফলতো জাতকে এক্সট্ৰা এডভান্টেজ পাব জাতকৰ জীৱনত যদি কেতিয়াবা কিবা প্ৰব্লেম চলি থাকে সেই প্ৰব্লেমৰ পৰা হওক বা যিকোনো ক্ষেত্ৰত জাতকে সদায় এক্সট্ৰা এডভান্টেজ পাব আৰু এতিয়া আমি তৃতীয় শ্ৰেণীৰ সম্বন্ধৰ বিষয়ে আলোচনা কৰিম চাব যে আপোনাৰ গোষ্ঠীখনত যদি কেন্দ্ৰৰ অধিপতি আৰু কোণৰ অধিপতিয়ে মানে এটাই আনটোক মানে পূৰ্ণ দৃষ্টি যদি প্ৰদান কৰে কিন্তু আন গ্ৰহটোৱে ইটো গ্ৰহক পূৰ্ণ দৃষ্টি প্ৰদান নকৰে বা সেই গ্ৰহটোৰ ওপৰত যদি কোনো ধৰণৰ দৃষ্টি যদি নাথাকে বা এই দুটা কেন্দ্ৰৰ অধিপতি আৰু কোণৰ অধিপতিৰ গ্ৰহ দুটাৰ ভিতৰত যদি এটা গ্ৰহই আনটোৰ যদি ক্ষেত্ৰত থাকে সাপোজ নৱমৰ অধিপতি দশমত যদি থাকে এটা গ্ৰহ যদি নৱমৰ অধিপতি দশম ঘৰত যদি অৱস্থিত হয় তেনেহ'লে দুটাৰ মাজত তৃতীয় শ্ৰেণীৰ সম্বন্ধ সৃষ্টি হ'ব আৰু এই তৃতীয় শ্ৰেণীৰ সম্বন্ধৰ পৰা জাতকেও ইয়াকে কোৱা হ'ব ইয়াৰ পৰা জাতকে যথেষ্টখিনি এডভান্টেজ পাব যাক কোৱা হয় তৃতীয় শ্ৰেণীৰ সম্বন্ধ আহক এতিয়া আমি চতুৰ্থ শ্ৰেণীৰ সম্বন্ধৰ ওপৰত আমি আলোচনা কৰোঁ চাওক যদি গ্ৰহ দুটা কেন্দ্ৰপতি আৰু কোণৰ অধিপতি গ্ৰহ দুটা যদি একে ৰাশিতে যদি থাকে বা একেলগে যদি জুতি বান্ধি যদি থাকে বা তেনেহ'লে কি হ'ব তাক কোৱা হ'ব চতুৰ্থ শ্ৰেণীৰ সম্বন্ধ আৰু ইয়াৰ পৰাও জাতকে যথেষ্টখিনি এডভান্টেজ পাব কিন্তু মনত ৰাখিব যে প্ৰথম শ্ৰেণীৰ সম্বন্ধ হ'লে জাতকে এডিশ্যনেল এডভান্টেজ পাব তাৰপিছত দ্বিতীয় শ্ৰেণীৰ সম্বন্ধক ডাঙৰ বুলি ধৰা হ'ব তাৰপিছত তৃতীয় শ্ৰেণী তাৰপিছত চতুৰ্থ শ্ৰেণী প্ৰথম শ্ৰেণীৰ সম্বন্ধটোৱে জাতকক যথেষ্টখিনি এডভান্টেজ দিব চতুৰ্থ শ্ৰেণীৰ সম্বন্ধত কৰি মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ